চানুকৰ হে আপোনালোকৰ নতুন ৰাখি দিলে সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ যোৰহাট কেন্দুগুৰি ওচৰতে আৰু ইয়াতে এখন ভাল মানে কম দামত পোৱা হোটেল আছে বুলি শুনিছিলোঁ। এজন ছাবস্ক্ৰাইবাৰে মোক কমেণ্ট কৰিছিলে যে যোৰহাট কেন্দুগুৰিৰ ওচৰত যি মহেন্দ্ৰ ডিলাৰ আছে সেইখিনিতে আৰাধ্যা নামৰ এখন হোটেল আছে, তাত গাহৰি মাংস ভাতটো খাবলৈ যাব বুলি তাত ভাল বুলি। ছ' আজি সেইকাৰণে টেষ্ট কৰিবলৈ আহিছোঁ। ত' বলক আজি যোনটো ফুড ব্লগ আছে সেইটো যোৰহাটৰ পৰা আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো বনোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিছে অডি ইউনিৰেপ। এইটো এটা ভাল প্ৰডাক্ট হয়। আপোনালোকে যদি ইয়াত খোৱা বস্তু পেক কৰি থয় তেতিয়াহ'লে সেইবিলাক ধুনীয়া ফ্ৰেছ হৈ থাকে, এই প্ৰডাক্টটো ইক' ফ্ৰেণ্ডলি হয় আৰু খোৱা বস্তুবিলাক ধুনীয়া হেল্ডিও হৈ থাকে। দেখিছেনে অডি ইউনিৰেপ, যোনটো বাই কৰা লিংক আছে মই ডেছক্ৰিপশ্যন দিয়া আছে, এনেকুৱা এটা পেপাৰ পাব আপোনালোকে। এটা কাটাৰো আছে, কাটাৰৰ ধুনীয়া ব্যৱস্থা আছে। ছ' এই প্ৰডাক্টটো যদি আপোনালোকে বাই কৰিব বিচাৰিছে তাৰ ডেছক্ৰিপশ্যন লিংকটো বা বাই কৰিব পাৰিব। ইয়াত আপোনালোকে স্কুলৰ ল'ৰা ছোৱালী বা আপোনালোকে কিবা বস্তু আপোনালোকে ধুনীয়াকৈ পেকিং কৰি পেলাই টিফিন বা এনেকুৱা ধৰণৰ কামত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। ছ' এইটো হৈছে প্ৰডাক্টটো। হোটেলখন আছে, এখন নামটো হৈছে আৰাধ্যা হোটেল। গাহৰি মাংস ভাত 70 টকাত, ব্ৰইলাৰ ভাত 70 টকা, মানে আপোনালোকে মাছ মাংস ভাত ইয়াত আপোনালোকে মাত্ৰ 70 টকাত খাব পাৰিব। ত' এইখন আছে যোৰহাটৰ কেন্দুগুৰিত, এইখন অকণমান দূৰ গ'লে মহেন্দ্ৰ ডিলাৰটো আছে আৰু ওচৰতে জে কে ৱাইন শ্বপ এখন আছে। যদি আপোনালোকে যোৰহাট টাউন ফালৰ পৰা আহে, এইটো হৈছে যোৰহাট টাউন ফালৰ ৰাস্তাটো, এইফালৰ পৰা আহিলে আপোনালোকে লেফ্ট ছাইডে পাই যাব। এয়া এ বি অ'টো এজেঞ্চি বুলিও আছে। এইখন আছে হোটেলখন। অৱশ্যে মই হোটেলখন অকণমান হেৰিটো অকণমান অলপ চাফ চিকুণটো অলপ কম দেখিছোঁ। ছ' এইখন আছে হোটেলখন, এখন সৰু হোটেল, নামটো আৰাধ্যা বুলি আছে। এয়া আৰাধ্যা ফাষ্ট ফুড এণ্ড ভাত বুলি আছে, টাউন পানৰ এখন দোকানো আছে। ত' বলক এতিয়া আমি ভিতৰলৈ যাওঁ। ইয়াতে হাত চাহ ধুব ব্যৱস্থা আছে, ইয়াতে আপোনালোকে হাত চাহ ধুব পাৰিব। বাকী এইফালে হৈছে তেওঁলোকৰ কিচেনটো, আগফালে কিচেনটো আছে, ইয়াতে চালি চালিবিলাক সজোৱা হয়। এইফালে মাংসটো উলিয়াইছে বোলা আপুনি নি দাদা অৰ্ডাৰ? হয়, কিমান বছৰ হ'ল আপোনালোকৰ এখন হোটেলত? হয় হয়, ৰেছপঞ্চটো কেনেকুৱা পাইছে? হয়, আপোনাক কি কি পোৱা যায় ইয়াতে? আমি ব্ৰইলাৰ, গাহৰি আৰু মাছটো বনাওঁ। হয়, এইটো গাহৰি মাংস নেকি? এইটো গাহৰি। দেখাবচোন গাহৰি মাংস কি কি কেনেকৈ আছে। আজি তিলি কি হ'লত বনাইছে? এইটো তিলি কি কৈছে? তিল দি পেলাই বনাইছে। এটা লৰাই দিবচোন। আৰু কি আছে? তিল দিয়া গাহৰি, তিল দি পেলাই বনাইছে। আৰু এইটো কি আছে? এইটো ব্ৰইলাৰ, খুব কম যায়। গাহৰি খাবলৈকে আহি যাব নাপাব। গাহৰি ভাত 70 টকা, ঠিক আছে আমাৰ গাহৰি ভাত এটা দিবচোন। ছ' এইটো হৈছে স্পেচটো। আৰু ছানডে, মই শুনাত ছানডে অফ থাকে, সোমবাৰৰ পৰা শনিবাৰলৈকে খোলা থাকে। আপোনালোকে 11টা বজাৰ পৰা পাই যাব, 11টা বজাৰ পৰা আপোনালোকে আবেলি সময়লৈকে পাই যাব। সেয়া মই দেখাইছোঁ, সেয়া চব সেয়া। আৰু এখন থালিখন আহি গ'ল, এটা চব্জি দিয়া আছে, এইফালে কোমোৰা চাগে, ঢেকীয়া ভাজি দিছে, আলু পিটিকা দিছে, চাটনি এটা আছে, দাইল দিছে, আৰু এইটো গাহৰি মাংস তিল দিয়া, নেমু এপিচ দিব। এইখন থালিখন 70 টকা হয়, যিমান মজা আপোনালোকে সিমান খাব পাৰিব। বিশেষকৈ ইয়াতে ওচৰতে ডিলাৰ চিলাৰ এইবিলাক আছে, তাৰ মানুহে আহে, ডিলাৰ চিলাৰ এনেকৈ বহুতখিনি আছে। যিহেতু এইফালে গোটেইটো ইণ্ডাষ্ট্ৰিয়েল হেৰি হয়, এৰিয়া হয়, আৰু গুদাম চুদামো আছে, তাৰ মানুহখিনি খাবলৈ আহে। ত' এইটো হৈছে ব্ৰইলাৰ, ব্ৰইলাৰ জলটো পিঁয়াজ চিয়াজ দি পেলাই বনাইছে। বাকী এতিয়া মই থালিখন টেষ্ট কৰি চাওঁ। ডাইৰেক্ট আজি খোৱাই আৰম্ভ কৰি দিছোঁহি, বৰ বেছি দেৰিটো কৰি থকা নাই। ভিডিঅ'টো একদম পূৰা একদম কাট টু কাট কৰিছোঁ, মেইন ছাবজেক্টটোতে আহিছোঁ ডাইৰেক্ট। গাহৰি পূৰা গৰম গৰম হৈ আছে। ফাৰ্ষ্ট মই ভাজিটো খাম, কোমোৰা ভাজি বনাইছে, বিলাহী চিলাহী দি পেলাই, গৰম গৰম হৈ আছে। কোমোৰা নহয় অমিতা, ভালেই বনাইছে, ঘৰুৱা হোৱা। ছাতিটো ট্ৰাই কৰি চাওঁ, পুৰা টেঙা জ্বলা চাটনি হয়, ভালে হৈছে চাটনি খাই পেলাই। কি দি বনাইছে ধৰিব পৰা নাই, আম দি বনাইছে নেকি? আম, মাটি কঁঠাল, আম বা মাটি কঁঠাল এটা মিক্স কৰি পেলাই বনাইছে, এইটো সোৱাদটো মই ধৰিব পৰা নাই। ঢেকীয়া ভাজি আছে, একদম চিম্পুলকৈ বনাইছে, বুট আৰু ঢেকীয়া। আলু পিটিকা, আলু পিটিকাটো পকা তেল দি পেলাই বনাইছে, দাইল খাই যাওঁ। দাইলটো একদম চিম্পল, লেমন চেপিবিলাক খাই ভাল লাগিছে, কমটি হ'ব মানে দাইল নালাগে, হ'ব নালাগে, ঠিক আছে মানে দাইলটো ভাল লাগিছে লেমন চেপিবিলাক, আৰু গৰম দিনত দাইল থাকিলে লেমন চেপিয়ে ভাল লাগিছে।
খোৱা যোনটো ব্ৰইলাৰ আছে ব্ৰইলাৰটোকে ট্ৰাই কৰি চাওঁ। পিঁয়াজ দি পেলাই বনাইছে আৰু ব্ৰইলাৰটো ইয়াত ইমান চেল নহয়। ইয়াতে যোনটো গাহৰি মাংস আছে গাহৰি মাংস খাব লাগে মানুহ আহে। একদম চিম্পল প্ৰিপেৰেশ্যন, পিঁয়াজৰ ফ্লেভাৰটো বেছিকৈ আছে। কোনো ধৰণৰ বিশেষ মচলা নাই, আদা নহৰু কেৱল মাত্ৰ। খাই ভাল লাগিছে, বেয়া লগা নাই। মাংস চিলিপিছ দিয়া হ'ল, ভাল পেয়ে আছে। তিনিটা গাহৰি মাংস খাই চাওঁ, পূৰা গৰম গৰম আছে। গাহৰিটোৰ ওপৰতে বেছিকৈ গুৰুত্ব দিয়া হয়, মানে গাহৰিটো মানুহে খাবলৈ আহে। ট্ৰাই কৰি চাওঁ। ইয়াৰ আগৰ ভিডিঅ'ত তিল দিয়া হাঁহৰ মাংস আছিলে, আপোনালোকে ভিডিঅ'ত চাব হয়তো। তিল দিয়া হাঁহৰ মাংস ফাৰ্ষ্ট টাইম খাই চাইছিলোঁ। মাংস ধুনীয়াকৈ বনাইছে, তিলটো বৰ বেছিও দিয়া নাই, একদম পাতলকৈ দিছে। তাত তিলটো মই পাতলকৈ দিছে আৰু তিলটো তিতা তিতা হোৱা নাই, ধুনীয়া হোৱা লাগিছে। মাংস কোৱালিটিটো ভালে লৈছে। থালিখন ধুনীয়া হয়। আপোনালোকে যদি এফালে আহিছে, ওচৰে পাজৰে যদি কিবা কামত আহিছে, যদি কম দামত খাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে আঢ়ৈ হোটেলত আহিব পাৰিব। লোকেশ্যনটো হৈছে কেন্দুগুৰি ৰাস্তাটোত, আৰু ওচৰতে মহেন্দ্ৰ ডিলাৰটো আছে, আৰু লগতে জেগি ৱাইন শ্বপখন আছে। দোকানৰ পৰা আহে আপোনালোকে ৰাইট চাইডে পাব। চ' আজি যোনটো ভিডিঅ' আছে ইয়াতে সামৰণি মাৰিছোঁ। আশা কৰিলে মই ভিডিঅ' চাই ভাল পালে বুলি, যদি ভাল পালে লাইক আৰু চাই নাপাহৰিব। আজিলৈ আহিছোঁ তাতে সদায় কৰে নিজৰ বিশ্বাস থাকিব। ভগৱানৰ নামটো কাম কৰি যাব, দিনৰ দিন সকলোবে আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।